স্বাগতম জানাইছো টেকনিকে ডিটেইল আসামৰ আজিৰ ভিডিঅটো লৈছো। হেল্ল' বন্ধু বান্ধৱীসকল, মই সোণোৱাৰ। আজি আমি আপোনালোকক জনাম আপোনালোকে নিজৰ বাইক, গাড়ীৰ নিজৰ ইঞ্চুৰেঞ্চ, ফিটনেছ, পলিউশ্যন, কাৰ নামত ৰেজিষ্টাৰ আছে, সম্পূৰ্ণ তথ্য আপোনালোকে চাব পাৰিব। চ' আপোনালোকে কেনেকৈ চাব পাৰিব, ইয়াৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, কমপ্লিট প্ৰচেছ এইটো ভিডিঅ' জনাম। ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই থাকক, আৰু এনেধৰণৰ টেকনিকেল ৰিলেটিভ ভিডিঅ' পাই থাকিবলৈ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটোত ক্লিক কৰি অল নটিফিকেশ্যন অন কৰি ল'ব। মই ইয়াত আপোনালোকক দুটা ট্ৰিক দেখুৱাম। চ' আপোনালোকে দুটা ট্ৰিক বেষ্ট হয়। চ' আপোনালোকে প্ৰথমে আপোনাৰ মোবাইলৰ পৰা চাব পাৰিব, এটা এপছ ডাউনলোড কৰি তাৰপাছত আপোনাৰ গুগলৰ পৰা টাইপ কৰিও চাব পাৰিব। চ' প্ৰথমে আপোনালোকে এপছ এখন ডাউনলোড কৰিব, প্লে ষ্ট'ৰৰ পৰা গৈ আপোনালোকে এপছ এখন ডাউনলোড কৰি ল'ব। এপছটোৰ নাম হ'ল মাই পৰিবহণ। চ' ইয়াত আপোনালোকে চাব পাইছে মাই পৰিবহণ। তাৰপাছত এইখন আপোনালোকে ডাউনলোড কৰি ইনষ্টল কৰি ল'ব। ইনষ্টল কৰাৰ পাছত আপোনালোকে অ'পেন কৰিব। চ' ইয়াত প্ৰথমে আপোনালোকে এখন একাউণ্ট ক্ৰিয়েট কৰি ল'ব। একাউণ্ট ক্ৰিয়েট কৰাৰ পাছত আপোনালোকে প্ৰথমে আপোনাৰ ষ্টেটখন দিব, নামটো দিব, মোবাইল নাম্বাৰ, তাৰপাছত এম পিন দিব, ইমেইল আইডিখন দিব আৰু ছাবমিট অপশ্যন ক্লিক কৰিব। তাৰপাছত ইয়াত আপোনালোকে আপোনাৰ মোবাইল নাম্বাৰটো দিব। তাৰপাছত মোবাইল নাম্বাৰত এটা অ'টিপি যাব, অ'টিপিটো বহুৱাই ভেৰিফাই অপশ্যনত ক্লিক কৰিব। তাৰপাছত আপোনালোকে যিটো এম পিন এখন বনাইছিলে সেই এম পিনটো দি ছাবমিট অপশ্যনত ক্লিক কৰিব। তাৰপাছত ইয়াত আপোনালোকে চাব পাইছে চ' আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ, ইঞ্চুৰেঞ্চ, পলিউশ্যন গোটেইবোৰৰ ইনফৰ্মেশ্যন জানিব পাৰিব। চ' আপোনালোকে কোনটো বিচাৰি ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। তাৰপাছত আপোনালোকে আপোনাৰ গাড়ী বা বাইকৰ নাম্বাৰটো ফিল কৰিব, তাৰপাছত চাৰ্জ অপশ্যনত ক্লিক কৰিব। তাৰপাছত অলপ পেজখন লোড ল'ব। তাৰপাছত আপোনালোকে চাব পাৰিছে গোটেইবোৰ তথ্য ইয়াত আহি যাব। আপোনাৰ নামটো আহি যাব, তাৰপাছত ভেৰিচ নাম্বাৰটো আহি যাব, তাৰপাছত ৰেজিষ্ট্ৰেশ্যন ডেটখন আহি যাব, তাৰপাছত পেট্ৰল নে ডিজেলৰ হয় গোটেইবোৰ আহি যাব, তাৰপাছত ইয়াত ৰেজিষ্ট্ৰেশ্যন কেতিয়া লৈছিলে, তাৰপাছত ফিটনেছ আছে নে নাই, পলিউশ্যন আছে নাই, টেক্স ভেৰিডেট কেতিয়ালৈকে আছে, সম্পূৰ্ণ তথ্য ইয়াত চাব পাৰিব। তাৰপাছত ইয়াত আপোনালোকে যদি বিচাৰে যে মই গুগলৰ পৰা টাইপ কৰি চাব বিচাৰোঁ, তেনেহ'লে আপোনালোকে গুগলত মাই পৰিবহণ টাইপ কৰিব। তাৰপাছত ইয়াত আপোনালোকে চাব পাৰিছে ইনফৰ্মেশ্যন। চ' ইয়াত আপোনালোকে নো ইয়ৰ ভেহিকেল ইনফৰ্মেশ্যন অপশ্যনত ক্লিক কৰিব। ইয়াত আপোনালোকে ক্ৰিয়েট একাউণ্টত ক্লিক কৰি আপোনালোকে একাউণ্ট এখন ক্ৰিয়েট কৰি ল'ব। তাৰপাছত আপোনালোকে আপোনাৰ মোবাইল নাম্বাৰটো দিব। তাৰপাছত আপোনালোকে পাছৱৰ্ড যিটো বনালে ক্ৰিয়েট একাউণ্টত ক্লিক কৰি সেই পাছৱৰ্ডটো দিব। তাৰপাছত অ'টিপি এখন যাব আপোনাৰ মোবাইল নাম্বাৰত, সেই অ'টিপিটো আপোনালোকে ফিল আপ কৰি ভেৰিফাই অপশ্যনত ক্লিক কৰিব। তাৰপাছত ইয়াত আপোনালোকে আপোনাৰ গাড়ী বা বাইকৰ নাম্বাৰটো দিব, তাৰপাছত যিটো কাপচাৰ আছে সেইটো দিব, চাৰ্জ পাৰত ক্লিক কৰিব। তাৰপাছত ইয়াত চাব পাইছে আপোনালোকে আপোনাৰ গাড়ীৰ নামটো আহি যাব, তাৰপাছত পেট্ৰল নে ডিজেলৰ হয় গোটেইবোৰ আহি যাব, তাৰপাছত ৰেজিষ্ট্ৰেশ্যন কেতিয়া লৈছিলে, ফিটনেছ কেতিয়াকৈ শেষ হ'ব, তাৰপিছত পলিউশ্যন কেতিয়া শেষ হ'ব, তাৰপিছত ৰোড টেক্স কেতিয়াৰ পৰা শেষ হ'ব, গোটেইবোৰ ইনফৰ্মেশ্যন ইয়াত আহি যাব। চ' এইটো আপোনালোকে ভালকৈ চাই ল'ব। যদি আপোনাৰ ইঞ্চুৰেঞ্চ ফেল আছে, চ' আপোনালোকে কেনেকৈ ইঞ্চুৰেঞ্চ কৰাব মই নেক্সট ভিডিঅ'ত জনাই দিম। চ' ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি থ'ব। আজিলৈকে ইমানতে সামৰিলোঁ। চ' থেংক ইউ।